নমস্কাৰ মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল চ' সকলোকে মোৰ ইউটিউব চেনেল আছামিছ ইম্পৰ্টেণ্ট চেনেললৈ স্বাগতম জনাইছো যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ পঁচিছ চনত মেট্ৰিক পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰে ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো আজি ভিডিঅ'টোৰ জৰিয়তে মই তোমালোকৰ লগত আলোচনা কৰিম যে তোমালোকক আজিৰে ভিডিঅ'টোৰ জৰিয়তে দুহেজাৰ পঁচিছ চনৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে কেইটামান অসমীয়া ৰচনা দেখুৱাই যাম চ' বহুত ছাত্ৰ ছাত্ৰীয়ে কৈ আছে যে দুহেজাৰ পঁচিছ চনৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে কেইটামান অসমীয়া ৰচনা দেখুৱাই দিব লাগে চ' সেইবাবে আজি তোমালোকক মই এইটো ভিডিঅ'ৰ জৰিয়তে দুহেজাৰ পঁচিছ চনৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে কেইটামান

এইটো এটা ইম্পৰ্টেণ্ট ৰচনা হয় এইটো শিকিবা দুহেজাৰ পঁচিছ চনৰ কাৰণে কুৱেশ্যন নম্বৰ থ্ৰী তোমাৰ প্ৰিয় সাহিত্যিক বা মোৰ প্ৰিয় সাহিত্যিক এটা শিকিলেই হ'ল মষ্ট ইম্পৰ্টেণ্ট তোমালোকে এইটো শিকি যাবা দুহেজাৰ পঁচিছ চনৰ কাৰণে কুৱেশ্যন নম্বৰ ফ'ৰ অসমৰ প্ৰাকৃতিক সৌন্দৰ্য বা অসমৰ প্ৰাকৃতিক সম্পদ বহুত দৰকাৰী ৰচনা হয় এইটো দুহেজাৰ পঁচিছ চনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট তোমালোকে এইটো ৰচনা শিকি যাবা কুৱেশ্যন নাম্বাৰ ফাইভ তোমাৰ জীৱনৰ লক্ষ্য বা মোৰ জীৱনৰ লক্ষ্য উত্তৰ একেটাই হ'ব শিকিলেই হ'ল তোমালোকৰ মষ্ট ইম্পৰ্টেণ্ট দুহেজাৰ পঁচিছ চনৰ কাৰণে তাৰপিছত তোমালোকৰ আহিব পাৰে কুৱেশ্যন নম্বৰ ছিক্স মোৰ প্ৰিয় গ্ৰন্থ বা তোমাৰ প্ৰিয় গ্ৰন্থ দিয়াই আছে ইয়াত মিৰি জীয়ৰি তোমাৰ ইচ্ছামতে লিখিবা ইয়াত মিৰি জীয়ৰি লিখা আছে গতিকে মোৰ প্ৰিয় গ্ৰন্থ বা তোমাৰ প্ৰিয় গ্ৰন্থ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন নম্বৰ ছেভেন বিজ্ঞানৰ অৱদান বা দৈনন্দিন জীৱনৰ বিজ্ঞানৰ প্ৰভাৱ মষ্ট ইম্পৰ্টেণ্ট লিখিলেই হ'ল উত্তৰ একেটাই হ'ব দৰকাৰী প্ৰশ্ন এইটো শিকিবা তোমালোকৰ ঠিক আছে তাৰপিছত আহিব পাৰে কুৱেশ্যন নম্বৰ এইট শেষৰটো চোৱা অসমৰ বানপানী অসমৰ বানপানী মষ্ট ইম্পৰ্টেণ্ট দুহেজাৰ পঁচিছ চনৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকক মই এইখিনি কৈ দিলো ইয়াৰ বাহিৰে বেলেগ প্ৰচনা নাকাটে আজি এইখিনিতে সম্প্ত কৰিলো ধন্য